এইকেইদিন প্ৰদ্যুৎ বৰদলৈ যথেষ্ট চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ সাংসদ যদিও এই নগাঁও লোকসভা সমষ্টিত কাজিৰঙা লোকসভা সমষ্টিৰ পৰা চাৰিটা কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা চাৰিটাকৈ সংখ্যালঘুৰ সমষ্টি অন্তৰ্ভুক্ত হোৱাৰ লগে লগে এই সমষ্টিটোৰ অন্যতম দাবীদাৰ গৌৰৱ গগৈ বুলিও দাবী আহিছে। গৌৰৱ গগৈ এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে। গৌৰৱ গগৈৰ দৰে আহোম জনগোষ্ঠীৰ এজন নেতা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ এই পৰ্যন্ত ক'বলৈ সাহস গোটোৱা নাই যে মই যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিম, বা এইধৰণে ক'বলৈ সাহস গোটোৱা নাই যে মই নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিম। বৰঞ্চ গৌৰৱ গগৈ বাৰে বাৰে কৈ আছে হাইকমাণ্ডে যি কয় তাকেই মই মানি চলিম। এনে অৱস্থাত প্ৰদ্যুৎ বৰদলৈ গৌৰৱ গগৈৰ মুছলমান পলিটিক্সৰ বিপৰীতে হিন্দুত্ব ৰাজনীতি আৰম্ভ কৰিছে প্ৰদ্যুৎ বৰদলৈ। বিগত লোকসভাৰ নিৰ্বাচনত নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ যেতিয়া বিজয়ী হৈ আহিছিল তেতিয়া ৰাজনৈতিক সমীক্ষকসকল নিশ্চিত হৈছিল যে প্ৰদ্যুৎ বৰদলৈ সপক্ষে ধৰ্মীয় সংখ্যালঘু বা মুছলমানৰ ভোট বৃহৎ হাৰত পৰিছে। হয়, প্ৰদ্যুৎ বৰদলৈ হিন্দুৰ ভোটো পাইছিল, তাক অস্বীকাৰ কৰিব নোৱাৰি, কিন্তু মুছলমানৰ ভোট বিভাজিত হোৱা নাছিল। নগাঁও লোকসভা সমষ্টিত মুছলমানৰ ভোট যেতিয়াই বিভাজিত হয় তেতিয়াই বিজেপি পাৰ্টী বিজয়ী হৈ আহিছিল। ৰাজেন গোহাই যিমানবাৰেই নিৰ্বাচনত বিজয়ী হৈছিল, হয় ইউ এম এফে পাৰ্টী থিয় কৰাই নহ'লে এ আই ডি এফে পাৰ্টী থিয় কৰায়। বিগত নিৰ্বাচনত এ আই ডি এফে পাৰ্টী থিয় নকৰাৰ পিছত নিৰ্বাচনত বিজয়ী হৈছিল প্ৰদ্যুৎ বৰদলৈ। সেইজন প্ৰদ্যুৎ বৰদলৈ এইবাৰ নগাঁও লোকসভাৰ পৰা জিকিবৰ বাবে গৌৰৱ গগৈ ষ্টাইল বাদ দি নিজস্ব হিন্দুত্ব ষ্টাইলেৰে ৰাজনীতি আৰম্ভ কৰি দিছে। সকলোকে আচৰিত কৰি হঠাৎ হিন্দুত্ব ৰাজনীতি আৰম্ভ কৰি দিছে নগাঁও সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ। প্ৰদ্যুৎ বৰদলৈক মন কৰক, গুলুকগঞ্জৰ ৰামৰায় কুটিত এইদৰে প্ৰদ্যুৎ বৰদলৈক দেখা গৈছে। প্ৰদ্যুৎ বৰদলৈ পিন্ধনত ধুতি পাঞ্জাব, এজন ভকতৰ দৰে এখন শৰাই লৈ আগবাঢ়ি গৈছে প্ৰদ্যুৎ বৰদলৈ। এই শৰাইত আছে মৃত্তিকা, আকাশী গংগাৰ জল, ঠগা আৰু গুণমলা পুথি। প্ৰদ্যুৎ বৰদলৈ এই ৰূপ দেখি নিশ্চয় আপুনি আচৰিত হৈছে। প্ৰদ্যুৎ বৰদলৈ নগাঁও লোকসভা সমষ্টিৰ সাংসদ। আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে নগাঁও লোকসভা সমষ্টিৰ পৰা পুনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰে প্ৰদ্যুৎ বৰদলৈ। কিন্তু প্ৰদ্যুৎ বৰদলৈ বাধাৰ সন্মুখীন হৈছে গৌৰৱ গগৈৰ পৰা। কলিয়াবৰ সমষ্টিৰ বিলুপ্তি ঘটাৰ পিছত কলিয়াবৰৰ কেইবাটাও মুছলমান অধ্যুষিত সমষ্টি নগাঁৱত অন্তৰ্ভুক্ত হোৱাৰ লগে লগে গৌৰৱ গগৈ নিজকে নগাঁৱৰ সাংসদ বুলি কাৰ্যত দাবী উত্থাপন কৰিছে আৰু গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে। কিন্তু কোনো ক্ষেত্ৰতে নগাঁও সমষ্টি এৰি দিবলৈ আগ্ৰহী নহয় প্ৰদ্যুৎ বৰদলৈ। প্ৰদ্যুৎ বৰদলৈ ইতিমধ্যে মুকলিভাৱে কৈছে যে তেওঁ ফুটবল নহয় যে মন গ'লে তেওঁ কোনোবাই গুৰ মাৰি ক'ৰবাত পেলাই দিব। ইয়াৰ দ্বাৰা প্ৰদ্যুৎ বৰদলৈ বুজাব বিচাৰিছে তেওঁ কেৱল নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিব বিচাৰে। প্ৰদ্যুৎ বৰদলৈ এই ৰূপ মন কৰক, ভকতৰ সৈতে দেখা গৈছে প্ৰদ্যুৎ বৰদলৈ। সকলোৱে মিলি পেলাই এইখিনি আগবঢ়াই দিছে আৰু ময়ো বৰ সসন্মানে এইখিনি লৈ আহিছোঁ। হাতত এখন শৰাই লৈ গুলুকগঞ্জৰ ৰামৰায় কুটিৰ ভিতৰত কোঠাত প্ৰৱেশ কৰিছে প্ৰদ্যুৎ বৰদলৈ। এজন ভকতৰ দৰে অতি সুন্দৰভাৱে এই শৰাই থৈছে নিৰ্দিষ্ট স্থানত। এতিয়া প্ৰশ্ন হৈছে হিন্দুত্ব ৰাজনীতি প্ৰদ্যুৎ বৰদলৈ কিয় খেলিব ওলাইছে? এক, নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলৈ বদ্ধপৰিকৰ প্ৰদ্যুৎ বৰদলৈ। দুই, গৌৰৱ গগৈৰ পৰিৱৰ্তে নিজে নিৰ্বাচন খেলিবলৈ শেষ মুহূৰ্তলৈকে যুঁজিব প্ৰদ্যুৎ বৰদলৈ। তিনি, প্ৰদ্যুৎ বৰদলৈ ভালকৈ জানে এইবাৰ যোৱাবাৰৰ পৰিৱেশ নহ'ব। চাৰি, বিগত নিৰ্বাচনত নগাঁৱত এ আই ডি এফে পাৰ্টী থিয় কৰোৱা নাছিল। পাঁচ, ফলত মুছলমানৰ ভোট একচেটীয়াভাৱে পাইছিল প্ৰদ্যুৎ বৰদলৈ। ছয়, কিন্তু এইবাৰ নগাঁৱত পাৰ্টী থিয় কৰাব এ আই ডি এফে। সাত, গতিকে নগাঁৱৰ মুছলমান ভোট বিভাজিত হোৱাটো নিশ্চিত। আঠ, হিন্দুৰ ভোটো বিজেপিৰ দৰে লাভ কৰাটো প্ৰদ্যুৎ বৰদলৈৰ বাবে জৰুৰী হৈ পৰিছে। ন, সেয়েহে এইবাৰ হিন্দুত্বৰ ৰাজনীতি আৰম্ভ কৰি দিছে প্ৰদ্যুৎ বৰদলৈ। দহ, সত্ৰৰ কাম কাজৰ সৈতে জড়িত হৈ পৰিছে নগাঁৱৰ সাংসদজনে। প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ সাংসদ, কিন্তু প্ৰদ্যুৎ বৰদলৈ গুলুকগঞ্জৰ ৰামৰায় কুটিৰ বাবে সংসদ পুঁজিৰ ধনৰ পৰা 25 লাখ টকাৰ অনুদান আগবঢ়াইছে। প্ৰদ্যুৎ বৰদলৈৰ ধনেৰে এই সত্ৰৰ পুৰণি গৃহ মেৰামতি কৰা হৈছে। এয়া গুৰু বৃহতী
মই মোৰ নগাঁৱৰ সাংসদ হিচাপে মোৰ সংসদীয় উন্নয়ন পুঁজিৰ এটা আচুতীয়া ধন এই গুৰুগৃহটি পুনৰ নিৰ্মাণৰ বাবে আৰু সৌ তাত যিটো বিবাহ বাহৰত গুৰুজনাই ইয়াতে গুৰুজনাৰ ভতিজী ছোৱালী কমলপ্ৰিয়া দেৱী পিছত তেখেতৰ নাম ভুৱনেশ্বৰী আই হিচাপে প্ৰতিষ্ঠিত হয় মহাবীৰ অসমৰ মহাবীৰ বীৰ চিলাৰায়ৰ লগত ইয়াতে গুৰুজনাই বিবাহ সম্পন্ন কৰিছিলে আৰু এই একেবাৰে বাংলাদেশৰ সীমান্তত কোচবিহাৰ সীমান্তত এই সত্ৰখনি আমাৰ গুৰুজনা শ্ৰী শ্ৰী শ্ৰীমন্ত শংকৰদেৱে ইয়াতে বাহৰ পাতি থাকি এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিলে প্ৰদ্যুৎ বৰদলৈক পুনৰ ভালকৈ মন কৰক সাধাৰণতে কংগ্ৰেছৰ সাংসদসকলক বা বিধায়কসকলক এনে ৰূপত দেখা নাযায় কংগ্ৰেছৰ সাংসদ বিধায়কসকল শেহতীয়াভাৱে কেৱল মুছলমানৰ ভোটৰ বাবে ব্যস্ত হৈ পৰা দেখা যায় কিন্তু ইয়াৰ বিপৰীত প্ৰতিচ্ছবি দেখা গ'ল প্ৰদ্যুৎ বৰদলৈৰ ক্ষেত্ৰত বৰদুৱাৰৰ পৰা ৰামৰায়লৈ ভকত লৈ গৈছে প্ৰদ্যুৎ বৰদলৈ ভকত আহিছে বৰপেটা সত্ৰৰ পৰা সাংসদ পুঁজি ধনৰ পৰা ৰামৰায় কুটিলৈ 25 লাখ টকাৰ অনুদান দিছে সাধাৰণতে এজন লোকসভাৰ সাংসদে নিজৰ সমষ্টিৰ বাদে আন স্থানত পুঁজি যোগান দিব নোৱাৰে কিন্তু প্ৰদ্যুৎ বৰদলৈ বিশেষভাৱে অনুৰোধ কৰি এই কাৰ্য সম্পন্ন কৰিছে মই নিজে নগাঁৱৰ পৰা গুৰুজনাৰ জন্মস্থান বৰদোৱা থানৰ পৰা বৰদোৱা থানৰ ভকত বৈষ্ণৱ সকলোৱে সত্ৰাধিকাৰ প্ৰভু সকলোৱে মিলি আশীৰ্বাদ দি বৰদোৱা থানৰ এটুকুৰা মৃত্তিকা তাৰ আকাশী গংগাৰ জল বৰদোৱা থানৰ নিৰ্মালী এভাগ ঠগী আৰু গুণামালা পুথি ভকত বৈষ্ণৱসকলে বৰদোৱাৰ পৰা পঠিয়াইছিলে আৰু লগতে মোৰ লগতে 26 জনীয়া ভকত বৈষ্ণৱৰ দল এটি বৰদোৱা থানৰ পৰা আহিছে আজি এই অনুষ্ঠানত উপস্থিত থাকিবৰ কাৰণে ঠিক তেনেধৰণে বৰপেটা সত্ৰৰ পৰাও ভকত বৈষ্ণৱৰ দল ইয়াত উপস্থিত হৈছে আৰু ওচৰ চুবুৰীয়া কেইবাখনো সত্ৰৰ পৰা কেইবাজনো ভকত ইয়াত আহি এই অনুষ্ঠানত পবিত্ৰ অনুষ্ঠান উপস্থিত হৈছে মোৰ পূৰ্বজন্মত চাগে মই কিবা ভাল কাম কৰিছিলোঁ যে গুৰুজনাই যিগৰাকী গুৰুজনাই অতি উদাৰ বহল আৰু আধ্যাত্মিক বাৰ্তাৰে সৈতে সংহতিৰ দোলেৰে গোটেই অসমখন বান্ধিছিলে আমাৰ অসমীয়া জাতিটোক এটা পৰিচয় দিছিলে আৰু ইয়াত ধৰ্ম জাতি নিচ উচ্চ একো নাছিলে বৰ সাম্যবাদী আধ্যাত্মিক বাৰ্তাৰে সৈতে গুৰুজনাই অসমীয়াক এটা নতুন পৰিচয় দিছিলে আৰু এই গুৰুজনাই অসমৰ একেবাৰে পশ্চিম সীমান্ত একেবাৰে বংগৰ সীমান্ত একেবাৰে বাংলাদেশৰ এই মাইলৰ খুঁটি যিটো 1001 তাৰ কিনাৰতে ইয়াতে এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিলে আৰু এই সত্ৰতে গুৰুজনা আছিলে গতিকে আজি এই গুৰুজনাৰ এই গুৰুগৃহটি মোৰ সংসদীয় উন্নয়ন পুঁজিৰ পৰা বিশেষভাৱে আচুতীয়া পুঁজি মই দি পেলাই যিখিনি কাম আজি ইয়াৰ ভক্তপ্ৰাণ ৰাইজে ইয়াৰ সত্ৰৰ স্থানীয় ৰাইজে সকলোৱে নিজে নিৰ্মাণ কৰিছে বুলি পাই নিজকে বৰ সৌভাগ্যৱান বুলি ভাবিছোঁ যিটো সময়ত কেৱল মুছলমানৰ ভোটৰ বাবে নগাঁৱৰ পৰা নিৰ্বাচন খেলিবলৈ আগুৱাই আহিছে গৌৰৱ গগৈ সেই সময়ত প্ৰদ্যুৎ বৰদলৈ কেৱল মুছলমানৰ ভোটৰ প্ৰতি গুৰুত্ব নিদি হিন্দুৰ ভোটৰ প্ৰতিও বিশেষ গুৰুত্ব আৰোপ কৰা দেখা গৈছে কিন্তু প্ৰশ্ন হৈছে নগাঁৱৰ পৰা প্ৰদ্যুৎ বৰদলৈ প্ৰাৰ্থিত্ব পাব পাৰেনে প্ৰদ্যুৎ বৰদলৈ পৰিৱৰ্তে নগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী ৰূপে গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰাটো নিশ্চিত নেকি ব্যুৰো ৰিপৰ্ট এনবি নিউজ এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।